মই বৰ্তমান কোনো খাল বিল বা পুখুৰীত উপস্থিত নাই মই বৰ্তমান এটা পথত উপস্থিত আছোঁ আৰু পথটোৰ অৱস্থা এতিয়া মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে নিশ্চয় অনুমান কৰিব পাৰি যে পথটোত আচলতে কেনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে এই পথছোৱাৰে অহা যোৱা কৰে প্ৰায় এশটি পৰিয়ালৰ লোকে আৰু তেওঁলোকে যথেষ্ট দুৰ্ভোগ ভুগিবলগীয়া হৈছে মই বৰ্তমান উপস্থিত আছোঁ পূৰ্বৰ জনীয়া সমষ্টি আৰু বৰ্তমানৰ ভৱানীপুৰ সমষ্টিৰ মাদুলীজাগৰ গাঁও পঞ্চায়তৰ যি শৰ্মাপাৰা শৰ্মাপাৰাত উপস্থিত আছোঁ আৰু শৰ্মাপাৰাৰ যি এই পথ এই পথ চোৱাৰ দৃশ্য দেখি আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে একাধুলৈকে ইয়াত আচলতে পানী উঠিছে আৰু দুৰ্ভোগ ভুগিছে সাধাৰণ গঞাই আৰু সাধাৰণ গঞা মোৰ সৈতে উপস্থিত আছে মই ভিজুৱেলছ দেখুৱাবলৈ কেমেৰা পাৰ্চন শুভজিতক অনুৰোধ জনাম এনেধৰণে তেওঁলোকে দুৰ্ভোগ ভুগিবলগীয়া হৈছে আৰু এই কেইবাদিন ধৰি যি নেৰানেপেৰা বৰষুণ হৈছে সেই নেৰানেপেৰা বৰষুণৰ ফলত এনেধৰণে তেওঁলোকে যথেষ্ট কষ্টৰ মাধ্যমেৰে অহা যোৱা কৰিব লগা হৈছে এই পথছোৱাৰে শুভজিতক সাধাৰণ মই কেমেৰা তলফালে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ সাধাৰণ তলফালে দেখুৱাব এনেধৰণে ৰাইজ ৰাইজৰ ৰাইজৰ যি দৃশ্য আমি ৰাইজৰ দৃশ্য দেখুৱাইছোঁ আৰু তেওঁলোকে বৰ্তমান একাঠো ডুব গৈ আছে আচলতে পানীত আৰু বিভিন্নজন সচেতন ৰাইজ আমাৰ সৈতে আছে বৰ্তমান আমি তেওঁলোকৰ পৰা পোনে পোনে কিছু কথা জানিব বিচাৰিম যে ঠাইখিনিৰ যি অৱস্থা যি পথছোৱাৰ যি অৱস্থা যথেষ্ট পয়ালগা অৱস্থা এটা দেখিবলৈ পাইছোঁ চৰকাৰে যি সময়ত ধৰি লওক আজি উন্নয়নৰ কথা কৈ আছে উন্নয়নৰ ঢাক ঢোল বজাই আছে যথেষ্ট উন্নয়ন হোৱা বুলি কৈ আছে তেনে সময়ছোৱাত এনেধৰণৰ অৱস্থা এটা হৈছে মই প্ৰথমতে স্বৰভোগ টুৱেণ্টি ফ'ৰলৈ ধন্যবাদ জনাইছোঁ আজি ইমান বৰষুণৰ মাজতো আমাৰ মাদুলীজাৰবাসীৰ দুখ যন্ত্ৰণা দেখি তেওঁলোকে আমাৰ ওচৰত যি আহি থিয় হৈছে আমাৰ এই দুখ যন্ত্ৰণা হোৱাৰ মেইন কাৰণটো হ'ল কি আমাৰ যিটো পানী যোৱা ৰাস্তা আমি দেখাৰ পৰা মোৰ বয়স বৰ্তমান পঞ্চাছৰ ওপৰত এই পঞ্চাছ বছৰে দেখিছিলোঁ যিমান বানপানী নহ'লে নাইবা খৰাং বতৰ নহ'লেও আমাৰ মাদুলীজাৰ অঞ্চলত কোনো ধৰণে প্ৰাকৃতিক দুৰ্যোগে ক্ষতি কৰিব পৰা নাছিল কিন্তু এই চাৰি পাঁচ বছৰৰ পৰা এজাক বৰষুণ হ'লেই আমি তাৰমানে মাদুলীজাৰবাসীয়ে নানা ধৰণৰ দুৰ্যোগৰ সন্মুখীন হ'বলগীয়া হৈছোঁ ইয়াৰ প্ৰথম কাৰণটো হ'ল আমাৰ যিটো পানী ওলাই যোৱা ৰাস্তা আমি দেখাৰ পৰা এই পানী ওলাই যোৱা ৰাস্তাটো মানে সম্পূৰ্ণৰূপে বন্ধ কৰিছে তাৰ ফলত কোনো ধৰণৰ পানী ওলাই যাবলৈ সুবিধা নাই আৰু আমি ৰাইজে এই দহ পোন্ধৰ দিন ধৰি এনেদৰে জীয়াটো ভুগিবলগীয়া হয় শুভজিতক সাধাৰণ আগুৱাই আহিবলৈ মই অনুৰোধ জনাম আৰু বৰ্তমান আমি দেখুৱাম এটা ড্ৰেইন চিষ্টেম ইয়াতে আছিলে আহ যাৰ মাধ্যমেৰে আচলতে পানী ওলাই গৈছিলে আৰু তাৰ অৱস্থা বৰ্তমান চাওক এনেধৰণে ৰাইজৰো আচলতে ইয়াত কিছু দোষ নথকা বুলি ক'ব লাগে মানে নক'লে নহ'ব আচলতে এনেধৰণে সুপৰিকল্পনাৰ অভাৱত এনেধৰণে পানীভাগ ওলাই যাব পৰা নাই আৰু যাৰ ফলত এনেধৰণে ডুব যাব লগা হৈছে এটা পথ এই ক্ষেত্ৰত ৰাইজে সচেতন হোৱাটো জৰুৰী বুলি আপুনি ভাবেনে এইক্ষেত্ৰত ৰাইজে জৰুৰী বুলি ভাবোঁ আৰু আমাৰ ও ওপৰৰ মহলে যাতে আমাৰ এই দুখ যন্ত্ৰণাবিলাক দেখি অতি সোনকালে ব্যৱস্থা লয় নহ'লে আচলতে আমাৰ এই অঞ্চলটোত যদিও কোনো ধৰণৰ ৰোগে প্ৰাদুৰ্ভাৱ পৰিব পৰা নাছিল কিন্তু এনেধৰণৰ সমস্যাৰ কাৰণে আমাৰ অঞ্চলটোত নিশ্চয় ল'ৰা ছোৱালী বা মানুহবিলাক আমি অসুখীয়া হৈ যাবলৈ বাধ্য হ'ম কিমানটা পৰিয়াল পথা যোৱা এশটা পৰিয়াল এশটা পৰিয়াল অহা যোৱা কৰে কমেও এই যদিহে নলাৰ ব্যৱস্থাটো ভালদৰে কৰা হয় তেতিয়াহ'লে নিশ্চয় দুখ নাযাব নলাৰ ব্যৱস্থাটো কৰিব লাগিব এক নম্বৰতে আমাৰ যিটো পানী ওলাই যোৱা ৰাস্তা এই পানী ওলাই যোৱা ৰাস্তাটো কিন্তু কৰিব লাগিব পানী ওলাই যাব নোৱাৰাৰ কাৰণেহে এনেকুৱা আমি দুৰ্যোগৰ সন্মুখীন হ'বলগীয়া হৈছোঁ আৰু ৰাতিপুৱা আপোনালোকে ন বজাত যদি আহে দেখিব যে তিৰোতাবিলাকে সৰু সৰু ল'ৰা ছোৱালীবিলাকক তেওঁলোকক বিদ্যালয়লৈ লৈ আহোঁতে মানে কলাত আনে আৰু কেতিয়াবা কিতাপ পত্ৰ নাইবা ছাত্ৰ ছাত্ৰীবিলাকো পঢ়িবলগীয়া হৈছে এনেকুৱা আমি দুৰ্যোগৰ সন্মুখীন কি ক'ব কেনেকুৱা পৰিস্থিতি এটা সৃষ্টি হৈছে বৰ্তমান এতিয়া কি কম পৰিস্থিতিটো বহুত বেয়াই আজি বুলি নহয় আজি তিনি বছৰ মইতো তিনিবছৰ হ'ল মাদলিজাৰত অহা কিন্তু তিনি বছৰ ধৰি এনেকুৱাই দেখি আছোঁ এইটো ড্ৰেইন আছে এইটো এনেকুৱা সেই তাত এটা ড্ৰেইন আছে সেইটো মানে পানী অহা যোৱা নকৰে মানে সেইবোৰ বৰষুণ দিলেই মানে এনে অৱস্থা এতিয়া মানে আমাৰ দিগদাৰ হৈছে এতিয়া আমি কৰ্মত যাব পৰা নাই ছুটি ল'ব লগা হৈছে মানে এতিয়া চৰকাৰে কি কৰে আৰু ৰাস্তাটো আৰু এইটো ৰাস্তাইদি পঞ্চায়ততো যায় মানে এইটো আমাৰ মেইন ৰাস্তা হৈছে পঞ্চায়তত যোৱা সুস্থতো ইফালৰ বাচ্ছাৰ বমি হাগা বমি হৈছে এনেকুৱা পৰিস্থিতিত য'ত ড্ৰেইন আছে ড্ৰেইনত কিমান বেয়া পানী বিলাক আহে তাৰ পৰা ত' অবিয়াচলি হ'বই না বহুতখিনি বিভিন্নজন আচলতে লোকে এই যি অৱস্থা এই অৱস্থাৰ পিছতে বিভিন্ন ৰোগত আক্ৰান্ত হোৱা বুলি ইতিমধ্যে জানিবলৈ দিছে আৰু কিছু লোক আছে আমাৰ সৈতে আমাৰ সৈতে আছে আমি তেওঁলোকৰ পৰা মন্তব্য জানিব বিচাৰিম এনেধৰণে যথেষ্ট কষ্টৰ মাধ্যমেৰে আপোনালোকে অহা যোৱা কৰিবলগীয়া হৈছে বৰ্তমান কি জনাব আমিতো বহুত কষ্টম ষাঠি বছৰ হ'ল মোৰ বয়স আমি সৰুৰ পৰা দেখিছোঁ এইদি এটা ড্ৰেইন আছিল এই ড্ৰেইনেদি পানী ওলাই গৈছিল আমাৰ গাঁৱত পানী জমা নহৈছিল কিন্তু আজি তিনি বছৰৰ পৰা ইমানেই পানী হৈছে গাঁওখনত মানে অহা যোৱা কৰা ব্যৱস্থাটো নাই গতিকে এইটোকে মোৰ ক'ব লাগে অতি সোনকালে কি ব্যৱস্থা কৰে ৰাস্তাটোৰ কাৰণে আৰু গাঁৱৰে এখন পঞ্চায়ত গাঁৱৰে প্ৰেছিডেণ্ট গাঁৱৰে মেম্বাৰ কিন্তু এই ৰাস্তাটোত একদল মাতি নপল্লাক এই ব্যৱস্থাটো চৰকাৰৰ ওচৰত জনাব লাগে এইখিনিয়ে মোৰ কথা এইবোৰত দেখিবলৈ পোৱা গৈছে যে যিসকল সাধাৰণ গঞা আছে তেওঁলোকে যি পঞ্চায়ত পঞ্চায়তৰ ক্ষেত্ৰতো কিছু আচলতে তেওঁ তেওঁলোককো দোষী সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু ৰাস্তাটো যদি মই পুনৰ দেখুৱাওঁ কেমেৰা সহযোগী চুবুৰীয়াকৈ ৰাস্তাটো পুনৰ দেখুৱাব যে এনেধৰণে দহ হৈ পৰা ৰাস্তাটোত বৰ্তমান যথেষ্ট দহ হৈ পৰিছে ৰাস্তাটো আৰু যাৰ ফলত এনেধৰণে দুৰ্ভোগ ভুগিছে সাধাৰণ ৰাইজে